APHLC মুৰব্বী জন ইংটি কাঠাৰ ডিফু লোকসভা সমষ্টিত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা APHLC দলে ইতিমধ্যে অৱসৰপ্ৰাপ্ত IAS বিষয়া জন ইংটি কাঠাৰৰ নাম ঘোষণা কৰিছে ডিফু সমষ্টিত অসমৰ পাহাৰীয়া জিলা তিনিখনৰ শক্তিশালী বিৰোধী দলটোৰ সভাপতি জন ইংটি কাঠাৰে এক বিশেষ সাক্ষাৎকাৰত জনালে নিজৰ প্ৰাৰ্থিত্বৰ কথা আমি ইলেকশ্যনটো কনটেষ্ট কৰিমেই কাৰণ আমাৰ ষ্ট্ৰাগলটো হৈছে পাৰ্লিয়ামেণ্টেৰী ষ্ট্ৰাগল আমি ভায়লেঞ্চ বুলি নহয় এইটো পাৰ্লিয়ামেণ্টেৰী ষ্ট্ৰাগল বুলি ক'লে ইলেকশ্যনটো কনটেষ্ট কৰিবই লাগিব APHLC টো ষ্ট্ৰংগেষ্ট আৰু মাত্ৰ আমি APHLC হে কাৰ্বিসকলক ট্ৰাইবেলসকলক অকল কাৰ্বি বুলি নহয় যিমান ট্ৰাইবেলসকলক আৰু অসমীয়া খিলঞ্জীয়াসকলক আৰু আদিবাসীসকলৰ ৰক্ষা কৰিবলৈ আৰু তেওঁলোকৰ মাটি আৰু জাতিটো ৰক্ষা কৰিবলৈ মাত্ৰ আমাৰ APHLC-এ কৈ আছে জন ইংটি কাঠাৰৰ মতে অসমৰ বিৰোধী ঐক্য মঞ্চৰ এটা অংশীদাৰী দল হ'ল APHLC ডিফু সমষ্টিত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা ব্যক্ত কৰে বিৰোধী নেতাগৰাকীয়ে 16 অপজিচন পাৰ্টি একেলগে আছো যেতিয়া এইটো মীমাংসা হ'ব এতিয়া মাত্ৰ এজনহে কনটেষ্ট কৰিব আৰু APHLC-হে কনটেষ্ট কৰিব আমি কুকি হওক ৰেংমা হওক ডিমাচা হওক শ্যাম হওক খাচী হওক গাৰো হওক কাৰ্বি হওক আমি একেলগতে আছো আৰু লগতে খিলঞ্জীয়া অসমীয়াসকলে আমাৰ লগতে আছে আৰু আদিবাসীসকলে আমাৰ লগতে আছে বৰ্তমানৰ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদখন অবৈধ এই দাবী APHLC সভাপতি জন ইংটি কাঠাৰৰ পঞ্চায়ত আইনত ষষ্ঠ অনুসূচিত অঞ্চলত পৰিষদ চলাই থকাটো অবৈধ কাৰ্য আখ্যা কাঠাৰৰ যোৱাবাৰ ইলেকশ্যনটো অবৈধ এইটো পঞ্চায়ত ল মতেহে ইলেকশ্যন পাতিছে চিক্সিডুল মতে কৰা নাইতো সেইকাৰণে আমি সেইকাৰণে হাইকোৰ্ট কেছ ফাইল কৰিছো অবৈধ চৰকাৰ অবৈধ কাউন্সিল বুলি আমি কেছ ফাইল কৰিছো মানে দুইখন মহাসাহসকলে কেছটো ফাইল কৰা নাই কিন্তু এতিয়া কৰিব বুলি শুনিছো ডিফু সমষ্টিত বিজেপিৰ বিৰুদ্ধে বিৰোধীৰ এজনেই প্ৰাৰ্থী হলে যুঁজ তীব্ৰতৰ হ'ব বুলি কৈছে সচেতন মহলে বিপুল বৰ্মনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট APHLC মুৰব্বী জন ইংটি কাঠাৰ ডিফু লোকসভা সমষ্টিত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা APHLC দলে ইতিমধ্যে অৱসৰপ্ৰাপ্ত IAS বিষয়া জন ইংটি কাঠাৰৰ নাম ঘোষণা কৰিছে ডিফু সমষ্টিত অসমৰ পাহাৰীয়া জিলা তিনিখনৰ শক্তিশালী বিৰোধী দলটোৰ সভাপতি জন ইংটি কাঠাৰে এক বিশেষ সাক্ষাৎকাৰত জনালে নিজৰ প্ৰাৰ্থিত্বৰ কথা আমি ইলেকশ্যনটো কনটেষ্ট কৰিমেই কাৰণ আমাৰ ষ্ট্ৰাগলটো হৈছে পাৰ্লিয়ামেণ্টেৰী ষ্ট্ৰাগল আমি ভায়লেঞ্চ বুলি নহয় এইটো পাৰ্লিয়ামেণ্টেৰী ষ্ট্ৰাগল বুলি ক'লে ইলেকশ্যনটো কনটেষ্ট কৰিবই লাগিব APHLC টো ষ্ট্ৰংগেষ্ট আৰু মাত্ৰ আমি APHLC-হে কাৰ্বিসকলক ট্ৰাইবেলসকলক অকল কাৰ্বি বুলি নহয় যিমান ট্ৰাইবেলসকলক আৰু অসমীয়া খিলঞ্জীয়াসকলক আৰু আদিবাসীসকলৰ ৰক্ষা কৰিবলৈ আৰু তেওঁলোকৰ মাটি আৰু জাতিটো ৰক্ষা কৰিবলৈ মাত্ৰ আমাৰ APHLC-এ কৈ আছে জন ইংটি কাঠাৰৰ মতে অসমৰ বিৰোধী ঐক্য মঞ্চৰ এটা অংশীদাৰী দল হ'ল APHLC ডিফু সমষ্টিত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা ব্যক্ত কৰে বিৰোধী নেতাগৰাকীয়ে 16 অপজিচন পাৰ্টি একেলগে আছো যেতিয়া এইটো মীমাংসা হ'ব এতিয়া মাত্ৰ এজনহে কনটেষ্ট কৰিব আৰু APHLC-হে কনটেষ্ট কৰিব আমি কুকি হওক ৰেংমা হওক ডিমাচা হওক শ্যাম হওক খাচী হওক গাৰো হওক কাৰ্বি হওক আমি একেলগতে আছো আৰু লগতে খিলঞ্জীয়া অসমীয়াসকলে আমাৰ লগতে আছে আৰু আদিবাসীসকলে আমাৰ লগতে আছে বৰ্তমানৰ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদখন অবৈধ এই দাবী APHLC সভাপতি জন ইংটি কাঠাৰৰ পঞ্চায়ত আইনত ষষ্ঠ অনুসূচিত অঞ্চলত পৰিষদ চলাই থকাটো অবৈধ কাৰ্য আখ্যা কাঠাৰৰ যোৱাবাৰ ইলেকশ্যনটো অবৈধ এইটো পঞ্চায়ত ল মতেহে ইলেকশ্যন পাতিছে চিক্সিডুল মতে কৰা নাইতো সেইকাৰণে আমি সেইকাৰণে হাইকোৰ্ট কেছ ফাইল কৰিছো অবৈধ চৰকাৰ অবৈধ কাউন্সিল বুলি আমি কেছ ফাইল কৰিছো মানে দুইখন মহাসাহসকলে কেছটো ফাইল কৰা নাই কিন্তু এতিয়া কৰিব বুলি শুনিছো
ডিফু সমষ্টিত বিজেপিৰ বিৰুদ্ধে বিৰোধীৰ এজনেই প্ৰাৰ্থী হলে যুঁজ তীব্ৰতৰ হ'ব বুলি কৈছে সচেতন মহলে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।